মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি সাহিত্যৰ গুণ কি এই বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ। যেনেকৈ এগৰাকী ব্যক্তিৰ প্ৰকৃত সৌন্দৰ্য শৰীৰত নাথাকি তেওঁৰ দয়া, ক্ষমা, পৰোপকাৰিতা, উদাৰতা, উৎসাহ আদি গুণৰ মাজত থাকে, তেনেদৰে সাহিত্যৰ সৌন্দৰ্য তেনে কিছুমান গুণ বা বৈশিষ্ট্যৰ মাজত থাকে। যিকোনো এটা লেখনি লিখিলেই সি সাহিত্য নহ'বও পাৰে যদিহে তাৰ মাজত উপযুক্ত গুণবোৰ নাথাকে। ৰসক সাহিত্যৰ আত্মা বুলি কোৱা হয়। এই ৰসৰ বিকাশ হয় তাৰ গুণাৱলীৰ মাজেদি। গুণ শব্দটোৰ অৰ্থ হৈছে ধৰ্ম, বৈশিষ্ট্য আদি। সাহিত্যৰ গুণ কি কি? আলংকাৰীসকলৰ মতে সাহিত্যৰ গুণ তিনিবিধ, সেয়া হ'ল মাধুৰ্য, উজহ আৰু প্ৰসাদ। ই সাহিত্যৰ ৰসক আশ্ৰয় কৰি থাকি সাহিত্যৰ উপকাৰ সাধন কৰে। যেনেকৈ কোনো ব্যক্তিৰ আত্মাক আশ্ৰয় কৰি গুণসমূহ বৰ্তি থাকে, তেনেকৈ সাহিত্যৰ আত্মাস্বৰূপ ৰসক আশ্ৰয় কৰি ৰসৰ উৎকৰ্ষ সাধন কৰে। কাব্য প্ৰকাশ গ্ৰন্থৰ উদ্ধৃতি দি আচাৰ্য মনোৰঞ্জন শাস্ত্ৰীদেৱে এই বিষয়ে কৈছে, যেনেকৈ সৌৰ্যাদি গুণ আত্মাৰ ধৰ্ম, আত্মাৰ প্ৰকাশত সাহায্য কৰে, সেইদৰে কাব্যৰ গুণবিলাকো কাব্যৰ আত্মা ৰসৰ ধৰ্ম, তাৰ উৎকৰ্ষ হেতু ৰসৰ স্বৰূপা ব্যক্তিত সাহায্য কৰে আৰু ৰসৰ লগত অব্যভিচাৰী বা নেৰা নেপেৰাভাৱে থাকে। সাহিত্যৰ গুণে কিদৰে কাৰ্য কৰে? শৃংগাৰ, বীৰ, কৰুণ, হাস্য আদি ৰসবিলাক পাঠকৰ হৃদয়ত যেতিয়া অনুভৱ হয়, তেতিয়া পাঠকৰ হৃদয় আলোড়িত কৰি তোলে, নাইবা মনৰ বিস্তাৰ ঘটায়। ঘন বা ডাঠ বস্তু এটাৰ বিস্তাৰ সাধাৰণতে তিনি প্ৰকাৰে হোৱা দেখা যায়। দ্ৰৱীভূত বা জুলীয়া হৈ, দীপ্ত বা পোহৰ বিকিৰণ কৰি আৰু তাৰ আয়তন বৃদ্ধি হৈ। সেইদৰে সাহিত্যৰ তিনি গুণ মাধুৰ্য, উজ আৰু প্ৰসাদৰ কাৰ্যও তেনেকুৱা। মাধুৰ্য গুণে পাঠকৰ চিত্তক দ্ৰৱীভূত কৰে, উজ গুণে দীপ্তিমান কৰে আৰু প্ৰসাদ গুণে চিত্তক বিস্তৃত কৰে। মাধুৰ্য গুণ সাহিত্যৰ বা ৰসৰ যিটো গুণে চিত্তক দ্ৰৱীভূত কৰিব পাৰে তাক মাধুৰ্য গুণ বোলে। শৃংগাৰ, কৰুণ, শান্ত আদিৰ ৰস আস্বাদ কৰিলে পাঠকৰ অন্তৰ যেন গলি কোমল হৈ পৰে তেনেকুৱা অনুভৱ হয়। নানা সাংসাৰিক সমস্যা, মানসিক চাপ আদিৰ কাৰণে মানুহৰ মন অনেক সময়ত বিক্ষিপ্ত হৈ থাকে। তেনে অৱস্থাত যেতিয়া পাঠকগৰাকীয়ে কোনো শৃংগাৰ, কৰুণ বা শান্ত ৰসাত্মক সাহিত্য পাঠ কৰে, তেতিয়া তেওঁ সাময়িকভাৱে নিজৰ মানসিক দুশ্চিন্তাবোৰ পাহৰি যায়, চিত্ত কোমল হৈ পৰে আৰু সাহিত্যৰ চৰিত্ৰৰ ভাৱৰ সৈতে একীভূত হৈ সুখ দুখ লাভ কৰিবলৈ ধৰে। বহু সময়ত সাহিত্যৰ কৰুণ ৰসে পাঠকৰ ধাৰাহাৰে চকু লবুৱাই, এনে লাগে যেন পাঠকৰ চিত্ত দ্ৰৱীভূত হৈ চকুলৈ নিগৰি আহিছে, নাইবা শান্ত ৰসৰ প্ৰভাৱত পাঠকৰ অন্তৰৰ সকলো দুশ্চিন্তা দুৰ্ভাৱনা আঁতৰি গৈ ধীৰ স্থিৰ শান্ত হৈ পৰে। উদাহৰণস্বৰূপে মহাপুৰুষ শংকৰদেৱৰ পাৱে পৰিহৰি বৰগীতটিৰ কথা ক'ব পাৰি। পাৱে পৰিহৰি কৰহু কাতৰি প্ৰাণ ৰাখবি মোৰ বিষয় বিষধৰ বিষে জৰ জৰ জীৱন নাৰহে থুৰ প্ৰাণ ৰাখবি মোৰ অথিৰ ধন জন জীৱন যৌৱন অথিৰয়ে হু সংসাৰ পুত্ৰ পৰিবাৰ
প্ৰাণৰাখবি মোৰ। সংসাৰ তাপক্লিষ্ট ব্যক্তি যেতিয়া এই গীতটি শুনে স্বাভাৱিকভাৱে তেওঁৰ মন শান্তভাৱেৰে সিক্ত হৈ পৰে। উজহ গুণ জীৱৰ ৰসে মনলৈ উৎসাহ উদ্যম সাহস আদি আনে তাক উজহ গুণ বোলে। বীৰ হাস্য ৰুদ্ৰ আদি ৰসত সাহিত্যৰ এই গুণ পোৱা যায়। কবি হীৰেণ ভট্টাচাৰ্যৰ মোৰ দেশ কবিতাটিয়ে মনলৈ উজহ গুণ প্ৰবাহিত কৰে এইদৰে। এই দেশৰ বাবে মই জীয়াই আছোঁ, এই দেশৰ বাবে জীয়াই থাকিবলৈ মই মৰণপণ কৰিছোঁ। ৰণুৱা বনুৱা হালোৱা এই সকলোৰে মাজত মই আছোঁ মোৰ দেশৰ বাবে। অনৈক্যৰ মাজত ঐক্য হৈ বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা হৈ মই আছোঁ। জীৱনে মৰণে শয়নে সপোনে এই দেশৰ আহ্বান মই শুনিছোঁ। শত্ৰু মিত্ৰ সকলোকে মই চিনিছোঁ, সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে জিনিছোঁ। শান্তিৰ চৰাই জুৰিক আজলি ভৰাই মই দিছোঁ ভঁৰালৰ এমুঠি ধান পৰাণৰ একোটি গান। প্ৰসাদ গুণ সাহিত্যৰ যিটো গুণে চিত্ৰৰ বিকাশ ঘটাই তাক প্ৰসাদ গুণ বোলে। ধৰা হ'ল কোনো এজন মানুহে কাৰোবাৰ পৰা বেয়া ব্যৱহাৰ পাই মনত বৰ দুখ পাইছে, এইটো তেওঁৰ মনৰ সংকুচিত অৱস্থা। এনে অৱস্থাত কোনো হাস্যৰসাত্মক নাটক চাই তেওঁৰ মনটো যদি আনন্দিত হৈ উঠে এই অৱস্থাটোক তেওঁৰ মনৰ বিকাশ বুলি কোৱা যাব, মন সম্প্ৰসাৰিত হোৱা বুলি অনুভৱ হয়। সেয়ে হাস্য অদ্ভুত ভয়ানক আদি ৰসক প্ৰসাদ গুণযুক্ত বুলি কোৱা হয়। কীৰ্তনৰ প্ৰহ্লাদ চৰিত অধ্যায়ত হিৰণ্যকশিপুৰ তপস্যাৰ বৰ্ণনা দিছে এইদৰে। আকাশ চাই ঊৰ্ধ্ববাহু হৈ থাকিলা অংগুষ্ঠে ভূমিক চুই জতাৰ দীপিতি দেখন্তে ত্ৰাস প্ৰলয় সূৰ্যৰ যেন প্ৰকাশ। ব্ৰহ্মাক চিন্তিয়া আছে মনত বসি গৈলা দিব্য বৰিষহত। ঢাকিল তনু উই মাটি তুলি শৰীৰৰ মাংস খাইল সুমুলি গজিল তাক ঢাকি বেৰুজাৰ তথাপি কটাক্ষ নাহিকে তাৰ। আলংকাৰিক ভোজৰাজৰ মতে সাহিত্যৰ ৰসৰ আস্বাদন হ'লে চিত্ৰৰ চাৰিটা অৱস্থা সংঘটিত হয়, সেয়া হ'ল বিকাশ বিক্ষেপ সংকোচ আৰু বিস্তাৰ। শৃংগাৰ আৰু হাস্যৰসৰ আস্বাদন হ'লে চিত্ৰৰ বিকাশ হয়। ৰুদ্ৰ আৰু কৰুণ ৰসত বিক্ষেপ, বীৰ আৰু অদ্ভুত ৰসত বিস্তাৰ ঘটে, বিভৎস আৰু ভয়ানক ৰসত চিত্ৰৰ সংকোচ অৱস্থা ঘটে। শব্দালংকাৰ আৰু গুণৰ সম্পৰ্ক লঘু সমাসহীন বা অলপ সমাসযুক্ত অজটিল মুলায়েম ৰচনাত মাধুৰ্য গুণৰ প্ৰকাশ হোৱা দেখা যায়। ৰুক্মিণীহৰণ নাটৰ পৰা উদ্ধৃতি দি আচাৰ্য মনোৰঞ্জন শাস্ত্ৰীদেৱে ইয়াৰ উদাহৰণ দিছে এইদৰে। কনক কিংকিনী ধ্বনি জলকে মঞ্জিৰমণি দোলে হৃদয়ে হেমমালা চঞ্চল লোচন মন হেৰয় ৰমণী ঘন হৰি বয়ন বৰমালা। সখী হব সংগে খেলে জৈচন নক্ষত্ৰ মেলে সুচাণ্ড চাণ্ডক কলা হুহে ৰূপ ৰুকুমিনী কেৰি ৰাজ সমাজে হেৰি পৰল হবহি মনমোহে। দীৰ্ঘ সমাসযুক্ত উদাত্ত ৰচনা মূৰ্ধন্যত মূৰ্ধন্যথ তালব্য হ আদি বৰ্ণযুক্ত ৰচনাৰ মাজত উজ্জ্বল গুণৰ প্ৰকাশ হয়। জ্যোতিপ্ৰসাদ আগৰৱালা বিষ্ণুৰাভা ভূপেন হাজৰিকা আদি বিশিষ্ট গীতিকাৰসকলৰ ৰচনাত এই গুণৰ প্ৰকাশ দেখা যায়। ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ লাচিতৰ আহ্বান কবিতাটিত এই গুণৰ প্ৰকাশ হৈছে এইদৰে। হোৱা শৰাইঘাট প্ৰশান্ত নিমাত নতুন দিনৰ অসমীয়া যুগে যুগে হবি তই শৰাই ঘটীয়া তোৰ দেশ ৰাখিবলৈ গঢ়ি গঢ়ি লবি তই নতুন হিলৈ চিৰজীৱী হবি তই মাভৈ মাভৈ। মোমাই দুখণ্ড কৰা তৰোৱাল এতিয়াও লৈ তহঁতৰ কাষে কাষে ঘূৰি ফুৰি বিৰাজিছোঁ শকতিৰ সূৰ্য সমময় নাই ভয় হ'ব তোৰ জয়। যিবোৰ শব্দ বা বাক্য শুনা মাত্ৰেই তাৰ অৰ্থবোধ হয় তেনেকুৱা অজটিল ৰচনাই হৈছে প্ৰসাদ গুণযুক্ত।
তেনেকুৱা মসৃণ রচনাক প্রসন্ন গুণযুক্ত বুলি কোৱা হয়। প্ৰায়বোৰ গীতৰ ৰচনা এনেকুৱা প্ৰসাদ গুণযুক্ত হোৱা দেখা যায়, যাতে গীতৰ অৰ্থই সহজতে শ্ৰোতাৰ হৃদয়ত প্ৰৱেশ কৰিব পাৰে, তাৰ প্ৰতি বিশেষ লক্ষ্য ৰখা হয়। উদাহৰণস্বৰূপে জ্যোতিপ্ৰসাদ আগৰৱালাৰ এই গীতটিৰ কথা ক'ব পাৰি। মোৰে জীৱনৰে সখা কৃষ্ণ, মোৰে জীৱনৰে সখা কৃষ্ণ, বজাও কি সুৰে বেণু, কপালতে তোৰ কোনে আঁকি দিলে ইন্দ্ৰধনু, ইন্দ্ৰধনু। পুৱতিনিয়ৰে হানে চৰণতে শুকুলামুকুতাৰেণু, শ্যাম লগাতে কোনে চন্দন পিন্ধালে, শ্যাম লগাতে কোনে চন্দন পিন্ধালে, ও তোৰ ফুল কুমলীয়া তনু, বজাও কি সুৰে বেণু কৃষ্ণ তই, বজাও কি সুৰে বেণু। সুৰৰ জিনজিৰি পিন্ধালি মোক, সুৰৰ জিনজিৰি, সুৰৰ জিনজিৰি পিন্ধালি মোক, সুৰৰ জিনজিৰি। মোৰে জীৱনৰে সখা কৃষ্ণ। ছাত্ৰ ছাত্ৰীসকল, এই কথাখিনি তোমালোকে ভালদৰে শুনিবা আৰু মনত ৰাখিবলৈ চেষ্টা কৰিবা, তেতিয়া সহজতে উত্তৰটো লিখিব পাৰিবা। ছাত্ৰ ছাত্ৰীসকল, এইখিনিতে কথা আদি জনাইছোঁ। তোমালোকৰ বহুতে ভিডিঅ'ৰ লিংকবোৰ আনে দিলেহে পোৱা, নিজে নিজে পাবলৈ হ'লে কি কৰিব লাগে সেয়া বেছিভাগে জানা। যিসকলে জানিব বিচাৰিছা তেওঁলোকৰ কাৰণে কৈছোঁ, ইউটিউবলৈ গৈ চাৰ্চ বাটনত এই চেনেলটোৰ নাম আৰ্ট অফ লাইফ ডক্টৰ সৰোজ কাকতি এই বুলি টাইপ কৰিবা, নাইবা হোৱাটছএপ বা ফেচবুকৰ লিংকেৰে গৈ এই চেনেলৰ যিকোনো এটা ভিডিঅ'ৰ তলত সোঁফালে ৰঙা আখৰেৰে লিখা থকা ছাবস্ক্ৰাইব বাটনটো প্ৰেছ কৰিবা। তাৰ পাছত বেল আইকন এটা দেখিবা, সেইটো প্ৰেছ কৰিবা। তাৰে তিনিটা অপশ্যন আছে, তাৰ ভিতৰত অল অপশ্যনটো প্ৰেছ কৰিবা। তেতিয়া মই ভিডিঅ' এটা আপলোড কৰাৰ লগে লগে ইউটিউব কৰ্তৃপক্ষই মেছেজ যোগে তোমালোকক ইয়াৰ সংবাদ প্ৰথমতে প্ৰেৰণ কৰিব। আশা কৰোঁ মোবাইলটোৰ উপযুক্ত প্ৰয়োগ কৰি নিজৰ অধ্যয়ন কাৰ্য যিকোনো সময়তে চলাই থাকি পৰীক্ষাৰ লগতে জীৱনৰ লক্ষ্যটো সফল হ'ব পাৰিবা।